वेलकम टू माय चैनल एडुकेशन पॉइंट। तो अपना लोगों को मुख्य तरह प्रोडक्ट देखिए वैसे तो ये तो आज ही मैं अनबॉक्सिंग कर तो मैं इटा केस यार भीतर अच्छा हो चप क्लोजर पर हम ऑर्डर करी चलो तो सिंपली बेस्ट स्टार अनबॉक्सिंग कर अनबॉक्सिंग कोई और करने तो पेट काट दो ভাউচার হয় বস্তুটোর ভিতর কি আছে ইয়ার লগতে আৰু কার্ড দিয়েছে কিছুমান কল ফৰ রেস 100 গিফট 11 পিএম টু 6 পিএম এটো গিফট কার্ড নেকি নাজানো মই চাম এইটো কলত এইটো নম্বৰত কল কৰি চাম কিবা গিফট লিখা আছে কল ফৰ ৰেচ 100 গিফট অ'কে হ'ব এইটোৱেই হৈছে বস্তু যিটো মই অৰ্ডাৰ কৰিছিলোঁ আৰু এইটো বস্তুৰ wearfit healthy self organization wearfit time it is a manual eto keno koi ki koribo lage ebot likha ase officers wear smart bracelet bracelet system hoy smart hoy eto ise umar যিটো ব্ৰেচলেট স্মাৰ্ট য'ত তুমি টাইম দেখিব পাৰিব আৰু এইটো হৈছে চাৰ্জাৰ যাৰ জৰিয়তে আমি চাৰ্জ কৰিব পাৰোঁ চাৰ্জাৰটো অলপ ডিফাৰেণ্ট মডেল হয় ইয়াক আমি এনেকৈ ইয়াক চাৰ্জাৰ পিনটো বহাব লাগিব ইয়াৰ পিছত ইয়াক মই আমি চাৰ্জ কৰিব পাৰি আৰু এইটো ইউএছবি কেবলত জৰিয়তে আমি চাৰ্জ কৰিব পাৰি এইটো আৰামছে তেনেহ'লে চাওক চাৰ্জাৰ বিষয় হৈ গ'ল এইটোৰ ভিতৰত কি আছে এইটো চাওক ইয়াত তাৰমানে একদমো চাৰ্জ নাই অলপ চাৰ্জ দিলোঁ পাৱাৰ বেংকৰ জৰিয়তে তো ইয়াৰ ভিতৰত তাৰমানে এইটো কানেক্ট কৰিবলৈ কাৰণে এটা এপ ডাউনলোড কৰিব লাগিব প্লে ষ্টোৰৰ পৰা যিটো ইনফৰ্মেশ্যন ইয়াত দিয়া আছে ইয়াত কিউ আৰ ক'ডো দিয়া আছে এপটোৰ এইটো কিউ আৰ ক'ডৰ জৰিয়তে এইটো আজিকালি এইবোৰ নৰ্মেল সকলোৱে ছেটিং কৰিব পাৰে তো সেইটোৱে আৰু ভাল লাগিছে বস্তুটো আপোনালোকে অৰ্ডাৰ কৰিব পাৰে অনলাইনৰ পৰা দাম কমি আছে অফ কিছু অফাৰ চলি আছিল সেইকাৰণে মই অৰ্ডাৰ দিছিলোঁ বস্তুটো আহি পাইছে আজি তো এইটো মোৰ পৰিছে ডেলিভাৰী চাৰ্জ দি পৰিছে আপোনাৰ 649 আৰু টোটেল মোৰ পৰা ল'লে 624 তো 649 হৈছে এইটো কি এইটো নহয় এইটো হৈছে টোটেল প্ৰাইচ 624 এইটো ৰেঞ্জতে এইটো আহি যাব ভাল আছে বিন্দাছ আপোনালোকে এইটো টাইমটো এটা এপ ডাউনলোড কৰিব লাগিব এই এপটোৰ জৰিয়তে টাইমটো ছেটিং কৰিব পাৰিব ৰেড কালাৰৰ দিছোঁ বহুতো কালাৰ আছে এইটো ভাল লাগিল আৰু So thank you for watching video.